দর্শক এবাৰ অফ নর্থ ইষ্ট ইছনাত আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকক ফেনি পিঠা কেনেকৈ প্রস্তুত করিলো তাকে দেখাব লৈছো। আশা কৰিছো আপোনালোকে মোৰ এই ভিডিওটো চাই ভাল পাব। এতিয়া আহকচোন ভিডিওটো চাও। ফেনি পিঠা প্রস্তুত কৰিবৰ বাবে আমাক লাগিব চকুৱা বা আৰৈ চাউলৰ পিঠাগুড়ি, গুড়, নিমখ, ইলাচি গুড়ি, পানী আৰু ৰিফাইন তেল। প্ৰথমতে সসপেন এটা জুইৰ ওপৰত দি তাতে এগিলাচ পানী আৰু একাপ গুড় দি গুড়খিনি গলিবলৈ দিব লাগিব। মই গুড় জোখা কাপটোৰে তিনি কাপ পিঠাগুড়ি লৈছোঁ। গুড় আৰু পানীৰ মিশ্ৰণটো উতলিবলৈ ধৰিলে গেছৰ জুই নুমুৱাই দিব লাগিব আৰু মিশ্ৰণটো ঠাণ্ডা হ'বলৈ দিব লাগিব। এতিয়া পিঠাগুড়িখিনিত সামান্য নিমখ আৰু ইলাচি গুড়ি দি মিহলাব লাগিব। ইলাচি গুড়ি সুগন্ধিৰ বাবে দিয়া হৈছে, সেয়ে ইলাচি গুড়ি নিদিলেও কোনো কথা নাই। এতিয়া গুড় আৰু পানীৰ মিশ্ৰণ অলপমান চেকনিৰে চেকি পিঠাগুড়িখিনিৰ ওপৰত দি ভালদৰে মিহলাব লাগিব। একেবাৰতে গোটেইখিনি পানী দিব নালাগে। এতিয়া বাকী থকা গুড় আৰু পানীৰ মিশ্ৰণটো পিঠাগুড়িখিনিৰ ওপৰত ঢালি ভালদৰে মিহলাব লাগিব। মই কেঁচা পিঠাগুড়ি লৈছোঁ। শুকান পিঠাগুড়ি হ'লে গুড় আৰু পানীৰ মিশ্ৰণ অলপ বেছিকৈ লাগিব। পিঠাগুড়িৰ মিশ্ৰণটো অলপ ডাঠ হৈ আছে, সেয়ে সামান্য পানী যোগ কৰি আকৌ ফেটিছোঁ। পানী পিঠাৰ মিশ্ৰণটোৰ দৰে মিশ্ৰণটো প্ৰস্তুত কৰিব লাগিব। এতিয়া পিঠাগুড়িৰ মিশ্ৰণটোৰ ওপৰত প্ৰায় এক চামুচ ৰিফাইন তেল দি আকৌ ভালদৰে ফেটি ল'ব লাগিব। পিঠাগুড়িৰ মিশ্ৰণটো ভালদৰে ফেটা হৈ গৈছে। এতিয়া আমি ফেনি পিঠাখিনি প্ৰস্তুত কৰোঁ। আহকচোন, এতিয়া তাৱাখন জুইৰ ওপৰত ভালদৰে গৰম কৰি তাতে সামান্য ৰিফাইন তেল দি তেলখিনি পেপাৰ নেপকিন এখনেৰে গোটেই তাৱাখনতে মোহাৰি দিব লাগিব। পিঠাগুড়িৰ মিশ্ৰণটো তাৱাখনত দিয়াৰ আগতে আকৌ এবাৰ ভালদৰে ফেটি ল'ব লাগিব। তাৰপিছত তাৱাখনত দুই হেতা পিঠাগুড়িৰ মিশ্ৰণ দি বহলাই ঢাকি দিব লাগিব। পানী পিঠা প্ৰস্তুত কৰাৰ দৰে এই পিঠাখিনিও প্ৰস্তুত কৰিব লাগিব। দুইৰ পৰা তিনি মিনিটমান সময় ঢাকি ৰখাৰ পিছত পিঠাখন লুটিয়াই দিব লাগিব আৰু তাৰপিছত প্ৰায় আধা মিনিটমান সময় ৰাখি পিঠাখন নমাই থ'ব লাগিব। আনহাতে গেছৰ জুই সামান্য কম কৰি পিঠাখিনি ভাজিব লাগিব। ফেনি পিঠাৰ নামটো জনা যায় যদিও বহুতে ফেনি পিঠা কি হয় নাজানে। ফেচবুকৰ বান্ধৱী এগৰাকীয়ে মোক ফেনি পিঠাৰ বিষয়ে সুধিছিল, সেই ভিডিঅ'টো আগবঢ়ালোঁ। প্ৰিয় দৰ্শক, মোৰ এই চেনেলটোৰ জৰিয়তে আমাৰ অসমীয়া পৰম্পৰাগত পিঠা পনা, জা জলপান আৰু আমাৰ বিবিধ খাদ্য সম্ভাৰসমূহক উঠি অহা প্ৰজন্মক চিনাকি কৰি দিবলৈ চেষ্টা কৰি আহিছোঁ। মোৰ থলুৱা ৰেচিপিসমূহ বহুতে ভালো পাইছে আৰু মোক উৎসাহো যোগাই আহিছে। আপোনালোকে মোৰ ভিডিঅ'বোৰ যদি ভাল পায় তেনেহ'লে আপোনালোকৰ বন্ধু বান্ধৱক মোৰ চেনেলটোৰ বিষয়ে জনাবচোন। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটোও টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। ফেনি পিঠা প্ৰস্তুত হৈ গৈছে। এতিয়া পিঠাৰ লগত খাবলৈ ফিকা চাহ এবাতি হ'লেহে ভাল লাগিব। আহকচোন ফিকা চাহ এবাতিও প্ৰস্তুত কৰি লওঁ। ফিকা চাহ প্ৰস্তুত কৰিবলৈ সকলোৱে জানে, তথাপিও কৈ দিছোঁ, ইয়াত মই আদাৰ পেষ্ট, তেজপাত আৰু চাহপাত দিছোঁ। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব।
ফিকা চাহ প্ৰস্তুত হৈ গৈছে। এতিয়া চাহখিনি পাত্ৰ এটাত বাকি গুড় আৰু পিঠাৰ লগত পৰিবেশন কৰিব পাৰিব। মোৰ আইতাই এনেদৰে খাইছিলে, সেয়ে এনেদৰে আপোনালোকক সজাই দেখুৱালোঁ। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।